নমস্কাৰ, প্ৰাগজ্যোতিকা শাখা সাহিত্য সভাৰ তৰফৰ পৰা সকলোটিলৈ আন্তৰিক স্বাগতম জনাইছোঁ। মই বিশ্বজ্যোতি শৰ্মা, প্ৰাগজ্যোতিকা শাখা সাহিত্য সভাৰ সম্পাদক। প্ৰাগজ্যোতিকাত অসম সাহিত্য সভাৰ এটি শাখা প্ৰতিষ্ঠা কৰাৰ অন্তৰালত আমাৰ উদ্দেশ্যই আছিল যে প্ৰাগজ্যোতিকাৰ ছাত্ৰ ছাত্ৰীসকলক সৰুৰে পৰা অসমীয়া ভাষা, সাহিত্য তথা সংস্কৃতিৰ সৈতে জড়িত কৰোৱা আৰু এই অসমীয়া জাতিটোৰ প্ৰতি, জাতীয় জীৱনৰ প্ৰতি বিভিন্ন সময়ত যিসকল বৰেণ্য তথা প্ৰাতঃস্মৰণীয় ব্যক্তিয়ে অৱদান আগবঢ়াই আহিছে তেওঁলোকৰ লগত চিনা পৰিচয় কৰাই দিয়া। আজি তেনে এটাই দিন। আজি পণ্ডিত প্ৰবৰ কৃষ্ণকান্ত সন্দিকৈদেৱৰ জন্মদিন। এই বিশেষ দিনটোত আজি মই তেখেতৰ বিষয়ে মই বিশেষ একো নকওঁ। আমাৰ মাজত আজি উপস্থিত আছে প্ৰাগজ্যোতিকা শাখা সাহিত্য সভাৰ মাননীয় সভাপতি তথা প্ৰাগজ্যোতিকাৰ সন্মানীয় সঞ্চালক অচ্যুতদ্বীপ শইকীয়া ছাৰ। লগতে আমি সেই প্ৰাজ্ঞ কৃষ্ণকান্ত সন্দিকৈদেৱৰ বিষয়ে দুআষাৰ আগবঢ়াবৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ এই দুগৰাকী প্ৰাক্তন ছাত্ৰী অনিন্দিতা নাথ আৰু তেজী দাস। অনিন্দিতা নাথ বৰ্তমান লেডিজ শ্ৰীৰাম কলেজত অধ্যয়নৰত আৰু তেজী দাস প্ৰাগজ্যোতিকাৰ পৰা উত্তীৰ্ণ হৈ ৰামজছ কলেজৰ পৰা স্নাতক ডিগ্ৰী গ্ৰহণ কৰিলে আৰু তাৰ পাছত বৰ্তমান দিল্লী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিলে। গতিকে মই বেছি পলম কৰি নাথাকোঁ, সময় আপোনালোকৰ বেছি নলওঁ। প্ৰথমে আপোনালোকক দুআষাৰ ক'ব আমাৰ মাননীয় সভাপতি অচ্যুতদ্বীপ শইকীয়া ছাৰে আৰু তাৰ পাছত একাধিক্ৰমে অনিন্দিতা নাথ আৰু ডেইজি দাসে অনুষ্ঠানটো আগবঢ়াই নিব। ধন্যবাদ। এগৰাকী মহান কৃতবিদ্য পণ্ডিত প্ৰবৰ প্ৰয়াত কৃষ্ণকান্ত সন্দিকৈদেৱৰ আজি জন্মদিন। তেখেতলৈ সহস্ৰ প্ৰণাম। আমি বিশ্বাস কৰোঁ শিকন শিক্ষণ প্ৰক্ৰিয়াটো কেৱল শ্ৰেণীকোঠাৰ চাৰিবেৰৰ আৰু নিৰ্দিষ্ট পাঠ্যক্ৰমৰ মাজতে সীমাবদ্ধ নাথাকে। সমাজ জীৱনত নিজকে সুযোগ্য আৰু উপযোগী কৰি গঢ়ি তুলিবলৈ ইয়াৰ উপৰিও আমি যিকোনো পৰিৱেশতে নিত্য নতুন জ্ঞান আহৰণ কৰিবলৈ সদা প্ৰস্তুত হৈ থাকিব লাগিব। ইয়াৰ বাবে এটা পৰিৱেশ নিৰ্মাণ কৰিবলৈ প্ৰাগজ্যোতিকাই শিক্ষাৰ্থীসকলৰ স্বাৰ্থত বিভিন্ন সময়ত ভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। সাহিত্য, কলা, সংস্কৃতি, ক্ৰীড়া আদিৰ জৰিয়তে শিক্ষাৰ্থীসকলৰ ভাষা সাহিত্যৰ চৰ্চাৰ এক মঞ্চ প্ৰদান কৰিবৰ বাবে কিছু বছৰৰ আগতে অসমৰ মাধ্যমিক বিদ্যালয় পৰ্যায়ত প্ৰথম অসম সাহিত্য সভাৰ এক শাখা আৰম্ভ কৰি প্ৰাগজ্যোতিকাই সাহিত্য সভাৰ শাখাটোৱে স্বৰ্ণ শাখা হিচাপে স্বীকৃতি লাভ কৰে। আৰু ইয়ো তেনে এক চিন্তাৰেই ফচল। অসমৰ জাতীয় জীৱনলৈ ভাষা, সাহিত্য, সংস্কৃতি, ক্ৰীড়া আদিৰ ক্ষেত্ৰত অতুলনীয় সৃষ্টি তথা কৰ্মৰাজিৰ অমূল্য অৱদান আগবঢ়াই যিসকল প্ৰাতঃস্মৰণীয় ব্যক্তিয়ে অসমীয়া জাতিটোক চিৰঋণী কৰি থৈ গ'ল, সেইসকল ব্যক্তিৰ কৰ্মৰাজিক শিক্ষাৰ্থীসকলে মন, মগজু আৰু হৃদয় ধমনীত স্থাপন কৰাটোৱে হ'ল আজিৰ দৰে কাৰ্যসূচীৰ মূল উদ্দেশ্য। পণ্ডিত প্ৰবৰ কৃষ্ণকান্ত সন্দিকৈ জন্মদিনটোত তেখেতক স্মৰণ কৰাৰ বাবে তেখেতৰ কৰ্মৰাজিক থূলমূলকৈ প্ৰকাশ কৰিবলৈ আমাৰ দুগৰাকী প্ৰাক্তন শিক্ষাৰ্থী আগবাঢ়ি আহিছে। আমাৰ আদৰৰ সেই দুগৰাকী শিক্ষাৰ্থীলৈ আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ।
কৃষ্ণকান্ত সন্দিকৈ অকল জ্ঞানৰ পূজাৰীয়েই নাছিল, তেখেত আছিল এগৰাকী মহান প্ৰজ্ঞাৰ সাধক। জ্ঞানক প্ৰজ্ঞাৰ স্তৰলৈ উন্নীত কৰিবলৈ হ'লে নিৰলস অবিৰত সাধনাৰ প্ৰয়োজন। তেনে কঠোৰ সাধনাত প্ৰতি হোৱা ব্যক্তিজনে আছিল চিৰবন্দিত, বিশ্ববন্দিত পণ্ডিত প্ৰবৰ প্ৰজ্ঞাৰ সাধক প্ৰয়াত কৃষ্ণকান্ত সন্দিকৈদেৱ। তেখেতলৈ পুনৰবাৰ প্ৰাগজ্যোতিকাৰ তৰফৰ পৰা প্ৰণাম জনাইছোঁ। নমস্কাৰ, this is Anindita Nath, an outgoing third year student of Lady Shriram College for Women, University of Delhi, and a proud alumna of Pragjyotika English School and Pragjyotika Junior College. At the very outset, I would like to say that it gives me immense pleasure to reconnect with my entire Pragjyotika family. I would like to extend my heartfelt gratitude to Pragjyotika Shakha Sahitya Sabha for giving me this opportunity to speak on the birth anniversary of one of the most legendary personalities of Assam, a man of wisdom, a man of an iconic vision, a man whose works took the greater Assamese society to new heights and directions, the late Krishnakanta Sandikoidev. Known as an eminent Sanskrit scholar, an Indologist, a philanthropist, Krishnakanta Sandikoidev is widely recognized as an educationalist, a man of brilliance, whose set of ideas and whose set of values were not only unique but very relevant for all the times. Born to a renowned tea planter of Jorhat, Rai Bahadur Radhanath Sandikoi and Narayani Sandikoi on 28th of July 1898, Krishnakanta Sandikoidev was the recipient of the civilian honor of Padma Shri and Padma Bhushan. To give a glimpse of his early education life, he completed his education, elementary education from Jorhat, after which he went to Cotton College, wherein he completed his Intermediate of Arts. Further, he went on to do BA honors in Sanskrit from the University of Calcutta, and in 1920 he left for Europe, wherein he did his MA in modern history from the most prestigious University of Oxford, besides visiting a lot of countries like France, Germany, Italy to learn a wide range of European languages. In fact, when Krishnakanta Sandikoi returned home from Europe, he had a vast knowledge of major European languages and had a collection of over 2,000 books in different European languages. Krishnakanta Sandikoi is known to have learned nearly 13 languages, of which 8 were European and 5 Indian, which ranges from Sanskrit, Pali, Prakrit, Spanish, German, Greek, so on and so forth. In fact, he was recognized as a scholar of international fame at just the age of 36, a man with a majestic hold over 12th century Sanskrit literature. He was the president of the Ahom Sahitya Sabha during the Guwahati Conference in 1937 at just the age of 39. He was awarded Sahitya Academy Award in 1985 posthumously for his work Krishnakanta Sandikoi Rasana Sambhar, which was basically a collection of 20 critical essays. Now, before speaking about his contribution to the education system of Assam, I would like to throw some light towards the kind of ideas, the kind of vision he had for the education system in general. In one of his speeches back in 1917 on the primary education, he said, and I quote, "If the foundation of school education remains weak and narrow, it is no use making elaborate preparations for higher education in the university." Similarly, in his understanding of degrees, he believed that the man counts more than degrees, and their university education will be judged by the influence it exerts upon his lives and actions. Now, Krishnakanta Sandikoidev saw education as a tool, as an internal condition which allows men to keep evolving consistently, which allows a man to change
continuously from within. In fact, in his words, education is an extension of man's knowledge of man himself. Needless to say, he contributed immensely to the education system of Assam. He was the founder principal of JB College and served in that position for nearly 17 long years. And he was also the founder vice chancellor of Guwahati University and worked in that position for 9 long years from 1948 to 1957, which was back then, in fact, the first university of Northeast India. It is also very important here to note that Krishnakanta Hondikoidev, he contributed his library with over 2,000 books in different, in more than 11 European languages to Guwahati University. I mean, we can say that he not only contributed his knowledge but also resources in the form of a library and educational courses in Assam and for the development of the greater Assamese literature. Now, Krishnakanta Hondikoi, they worked extensively on translation from Sanskrit and European languages. In fact, his unparalleled brilliance is reflected in his most widely praised translation works of ancient epical writings, Yashastilika and Indian Culture, and Setu Bondha or Hetu Bondha in Assamese, so on and so forth. He not only restricted himself to mere translationary works, but he also sort of studied, analyzed, criticized various issues which were related or which are associated with translation. In fact, he gave immense importance. He emphasized on the role of translation in enriching a particular language and in enriching a particular literature with certain instances. Now, in one of their critical essays, Ananda Bormudoy Sir and Purabi Bormudoy Madam have explained the kind of opinion that Krishnakanta Hondikoidev had on translation, on works of translation. They say that in his opinion, translation from foreign language not only helps in shaping a particular language, not only helps in basically reformulating a particular literature, but actually helps in illuminating the name of the language in the world by restructuring the particular language. In fact, they say that in his opinion, translation can actually play a very important role to form the foundation of a particular language without even underrating the original language. Just like the way how medieval Assamese literature was enriched by Sanskrit translations. Now, the government of Assam has instituted the prestigious Krishnakanta Hondikoi Memorial Award in his honor in the promotion of in the field of promotion of Sanskrit language and literature. Dekhot Krishnakanta Hondikoidev matro ejon byakti nasil teo nijotei ekhon onusthan ejon goveshok ejon shikshabid ejon sanskritor pandit aru bishekhoy ahomor uccho shikhar khetrot ejon poth pradarshok hoar uporeo teo khub sukhiya aru osadharon byaktitwar goraki asil. গতিকে তেওঁৰ ব্যক্তিত্ব, তেওঁ আদৰ্শ আৰু তেওঁ পৰিয়ালৰ কিছু ইতিহাসৰ বিষয়ে মোৰ শ্ৰদ্ধাৰ আৰু খুব মৰমৰ আমাৰ অগ্ৰজ ডেইজি দাস বাই এক বক্তৃতা দাঙি ধৰিব আৰু এই অনুষ্ঠানটি আগুৱাই নিব. ইয়াৰ লগতে পুনৰবাৰ প্ৰাগজ্যোতিকা শাখা সাহিত্য সভা আৰু সমূহ প্ৰাগজ্যোতিকা পৰিয়াললৈ মোৰ আন্তৰিক শ্ৰদ্ধা, মৰম আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মই মোৰ ক'বলগীয়াখিনি মই মোৰ বক্তৃতা ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। আজি 20 জুলাই 1898 চনত আজিৰ দিনটোতে সংস্কৃতৰ বিদগ্ধ পণ্ডিত মহান মনীষী কৃষ্ণকান্ত সন্দিকৈদেৱৰ জন্ম হৈছিল আমাৰেই গৃহ জিলা যোৰহাটত। আৰু আজি আমি পুনৰবাৰ যোৰহাটবাসীয়ে তেওঁৰ বাবে গৌৰৱবোধ কৰিব পাৰোঁ, কিয়নো এইজনা মহান মনীষীয়ে তেওঁৰ কৰ্মৰাজিৰে গোটেই বিশ্বতে নিজৰ নাম উজ্বলাই গৈছে। তাৰ উপৰিও তেওঁৰ কৰ্মৰাজিয়ে আজি আমাৰ নৱপ্ৰজন্মক প্ৰেৰণা যোগাইছে, কিয়নো তেতিয়াৰ যুগতেই তেওঁ অক্সফৰ্ড ইউনিভাৰ্চিটিত পঢ়িবলৈ গৈছিল আৰু বিদেশত পঢ়ি অহাৰ পাছতো কিন্তু তেওঁৰ মূল লক্ষ্য আছিল
অসমৰ সমাজ ব্যৱস্থাত কেনেদৰে শিক্ষাৰ উন্নতি ঘটাব আৰু যিসকল তলৰ শ্ৰেণীৰ লোক আছে বা তলৰ জাতিৰ লোক আছে তেওঁলোকক কেনেকৈ শিক্ষাৰে শিক্ষিত কৰি উপযুক্ত শিক্ষা দি তেওঁলোকক জীৱন ধাৰণৰ মানদণ্ড কেনেকৈ উন্নত কৰিব আজি তেওঁৰ বিষয়ে আমি যেতিয়া অধ্যয়ন কৰিছোঁ তেতিয়া নতুন নতুন কথা মই আজি জানিব পাৰিছোঁ আমি অতীততে কৃষ্ণকান্ত সন্দিকৈদেৱ বুলি ক'লে মই জানিছিলোঁ যে তেওঁ সংস্কৃতৰ বিদগ্ধ পণ্ডিত যোৰহাটত জন্ম হৈছে আৰু তেওঁৰ নামত কৃষ্ণকান্ত সন্দিকৈ অ'পেন ইউনিভাৰ্চিটি খুলিছে সেইকেইটা কথাৰ বাহিৰে আমি বহুতেই হয়তো তেওঁৰ গোটেই জীৱন প্ৰণালী বা তেওঁ কি কৰিলে সেই বিষয়ে অজ্ঞাত কিন্তু এইজনা মহান মনীষীয়ে তেতিয়াৰ যুগতে কেৱল সংস্কৃতৰ বিদগ্ধ পণ্ডিতেই নাছিলে তেওঁৰ যিখিনি আদৰ্শ আছিল সেইখিনি আমি মন কৰিবলগীয়া কিয়নো তেওঁৰ জন্ম হৈছিল এটা বিখ্যাত সম্ভ্ৰান্ত চাহ খেতিয়কৰ পৰিয়ালত তেওঁৰ দেউতাক আছিল ৰাধাকান্ত সন্দিকৈ গতিকে স্বাভাৱিকতে তেওঁৰ আকৰ্ষিত হ'ব লাগিছিল ইংৰাজী বিষয়ৰ প্ৰতি কিন্তু তেওঁ আকৃষ্ট হৈছিল সংস্কৃত বিষয়ৰ প্ৰতি আৰু তাৰোপৰিও তেওঁ যেতিয়া বিদেশত পঢ়িবলৈ গ'ল বিদেশত পঢ়ি ঘূৰি অহাৰ পাছত তেওঁ আমাৰ সমাজৰ সেই সময়ত যিহেতু শিক্ষা ব্যৱস্থাটো অতিকে পিছপৰা আছিলে তেওঁ ঘূৰি আহি শিক্ষা ব্যৱস্থাৰ উন্নতি কৰিবৰ কাৰণে তেওঁ লক্ষ্য ৰাখিছিলে আৰু তেওঁ মোৰ 13টাকৈ ভাষা শিকিছিল আৰু তেওঁ উদ্দেশ্য আছিল যে বাহিৰৰ যিবিলাক ভাল ভাল কিতাপ আছে পুথি আছে সেইবোৰ অসমীয়া ভাষালৈ অনুবাদ কৰিব আৰু আমাৰ মানুহক নৱচেতনাৰে জাগ্ৰত কৰিব সেইজনা মহান মনীষীৰ সেয়েহে মূল উদ্দেশ্যই আছিলে অসমীয়া সমাজক শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ আগুৱাই নিব পাৰি আৰু সেয়েহে তেওঁ নিজৰ নামটোৰ সুপ্ৰয়োগ কৰিছিল বুলি ক'ব পাৰি কিয়নো তেওঁৰ নামটোৰ যিটো উপাধি কৃষ্ণকান্ত সন্দিকৈ সেই সন্দিকৈ শব্দটো আহিছে টাই ভাষাৰ পৰা আৰু টাই ভাষাত HUN হান হান মানে হৈছে যি বস্তুৱে এটা ব্ৰিজৰ তৈয়াৰ কৰিব হান মানে ব্ৰিজ ব্ৰিজ টু এ লে পাৰ্চন যিখিনি সমাজৰ ডাউন ছেকশ্যনৰ মানুহ আছে তলৰ শ্ৰেণীৰ লোক আছে তেওঁলোকৰ বিকাশৰ কাৰণে তেওঁলোকক মেইন ষ্ট্ৰীমলৈ আনিবৰ কাৰণে তেওঁ এডাল হাঁকুৰ দৰে কাম কৰিব যাৰ কাৰণে তেওঁ বিদেশত শিক্ষাৰে শিক্ষিত হৈ অহাৰ পাছতো কিন্তু অসমলৈ ঘূৰি আহি তেওঁ উজনি অসমত প্ৰথমখন বেচৰকাৰী কলেজ এতিয়াৰ যিখন আমি JB কলেজ বুলি কৈছোঁ জগন্নাথ বৰুৱা মহাবিদ্যালয় বুলি কৈছোঁ তেওঁ তাৰ প্ৰতিষ্ঠাপক অধ্যক্ষ আছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ তেওঁ প্ৰতিষ্ঠাপক উপাধ্যক্ষ আছিলে তাৰ উপৰিও তেওঁ কেৱল সংস্কৃতেই যে অধ্যয়ন কৰিছিল তেনে নহয় সেই 13টা ভাষা অধ্যয়ন কৰাৰ পাছতো কিন্তু তেওঁৰ মূল উদ্দেশ্য আছিলে অসমৰ সেই শিক্ষা ব্যৱস্থাটো কেনেকৈ উন্নতি সাধন কৰিব পৰা যায় আৰু তেওঁৰ বিষয়ে সেইকাৰণে যেতিয়া তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ উপাধ্যক্ষ হৈ আছিলে তেতিয়া তেওঁ তাৰ কনভকেশ্যন প্ৰগ্ৰেমত কৈছিলে যে তেওঁ এষাৰ কথা কৈছিল তাত তেওঁ কৈছিলে যে উই মাষ্ট ৰিমেম্বাৰ ডেট আমি এই কথাটো মনত ৰখা উচিত যে ইট ইজ নট ডিগ্ৰীজ বাট দ্য পিউৰিটি অফ হাৰ্ট আমাৰ অন্তৰৰ যি বিশুদ্ধিকৰণ আমাৰ মনটো যদি ভাল হয় সেয়াহে প্ৰকৃত ডিগ্ৰীৰ কাম কৰিব ডেট উইল এণ্টাইটেল আছ টু দ্য ডিগনিটি অফ এ মেন আমাক প্ৰকৃত মানুহ এজনৰ মৰ্যাদা দিব যদি আমাৰ অন্তৰখন ভাল আৰু তেওঁ এজন সাধু সন্ত ব্যক্তি আছিলে যাৰ কাৰণে তেওঁ সমাজৰ তলৰ শ্ৰেণীৰ মানুহৰ কথা ভাবিছিল আৰু অতি সাধাৰণ জীৱন যাপন কৰিছিলে তাৰ উপৰিও তেওঁৰ যাত্ৰাটো আমি কেৱল বিদগ্ধ পণ্ডিত সংস্কৃতৰ বুলি চালেই নহ'ব কিয়নো তেওঁ পদ্মভূষণ বঁটা পাইছিলে 1967 চনত আৰু 1955 চনত তেওঁ লাভ কৰিছিল পদ্মশ্ৰী বঁটা 1937 চনত তেওঁ অসম সাহিত্য সভাৰ সভাপতি হৈ আছিলে JB কলেজৰ তেওঁ প্ৰতিষ্ঠাপক অধ্যক্ষ আছিলে যিখন আগতে আপাৰ আছাম কলেজ বুলি জানিছিলে আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ তেওঁ প্ৰতিষ্ঠাপক উপাচাৰ্য আছিলে আৰু সৰ্বভাৰতীয় সংস্কৃত সভাৰ তেওঁ সভাপতি আছিল আৰু অসম সত্ৰ সন্মিলনীৰ মুখ্য গুৰিধৰোতা আছিল তেওঁৰ বিষয়ে এখন দীঘলীয়া জীৱন পৰিক্ৰমা আৰু তেওঁৰ কৰ্মৰাজিটো এই অকণমান সময়ৰ ভিতৰত আমি কৈ শেষ কৰিব নোৱাৰিম কিন্তু হ'লেও এয়া এটা অতি সুন্দৰ প্ৰশংসনীয় পদক্ষেপ যে আমি তেওঁৰ বিষয়ে বা আজি মই এই অনুষ্ঠানটিৰ জৰিয়তে কিবা এটা ক'বলৈ সুযোগ পাইছোঁ বা তেওঁৰ বিষয়ে নজনা বহুত কথা জানিব
পাৰিছোঁ। কিন্তু এই ক্ষেত্ৰত আমি মন কৰিবলগীয়া যে তেওঁ যিডাল হাঁকু তৈয়াৰ কৰিছিলে, যিটো অৰিয়েণ্ট ভাৰ্চেছ অচিডেণ্ট বুলি কয়, প্ৰাচ্য আৰু পাশ্চাত্যৰ মিলন ঘটাইছিলে, সেইকাৰণে ন্যায়াধীশ এছ কে দত্তই তেওঁৰ ওপৰত কৈছিলে যে হেণ্ডিক ৱাজ অন দ্য ওৱান হেণ্ড এ সংস্কৃত পণ্ডিত, অন দ্য আদাৰ হেণ্ড এণ্ড অক্সফৰ্ড ডন দেয়াৰ ৱাজ এ বিউটিফুল ব্লেণ্ড অফ অৰিয়েণ্টেল এণ্ড অচিডেণ্টেল কালচাৰ ইন হিম। তেওঁৰ মাজত প্ৰাচ্য আৰু পাশ্চাত্যৰ দুয়োটাই মিলন দেখিছিলোঁ আমি। আৰু তেওঁ যি জীৱন পৰিক্ৰমা তাত আমি দেখিম যিটো কথাই মোক আজি অতি বেছিকৈ উদ্বুদ্ধ কৰিলে। তেওঁৰ পৰিয়ালটোৱে খুব নাৰী শিক্ষাৰ ওপৰত গুৰুত্ব দিছিলে আৰু নাৰীক খুব সন্মান কৰিছিলে, আৰু যাৰ কাৰণে তেওঁৰ দেউতাক ৰাধাকান্ত সন্দিকৈয়ে তেওঁৰ পত্নীৰ নামত নাৰায়ণী সন্দিকৈ, কৃষ্ণকান্ত সন্দিকৈৰ মাক নাৰায়ণী সন্দিকৈ, নাৰায়ণী বৰগোহাঁই আছিলে, পদ্মনাথ বুঢ়াগোহাঁই তেওঁ বৰগোহাঁইৰ তেওঁৰ ভনীয়েক আছিলে, তেওঁৰ মাক আছিলে, আৰু সেই ৰাধাকান্ত সন্দিকৈয়ে নিজৰ পত্নীৰ নামত গুৱাহাটীত হেণ্ডিক গাৰ্লছ কলেজ এষ্টাব্লিছ কৰিছিলে। আৰু তাৰ কাৰণে আৰু বিভিন্ন জেগাত নাৰী শিক্ষাৰ কাৰণে তেওঁ যিখিনি দান বৰঙণি আগবঢ়াইছিলে তাৰ যাৰ কাৰণে তেওঁক দানবীৰ বুলি কৈছিলে। আৰু পিতৃৰ পদাংক অনুসৰণ কৰি কৃষ্ণকান্ত সন্দিকৈদেৱেও পিছত নিজৰ পত্নী হেমলতাৰ নামত যোৰহাটত প্ৰথমখন ছোৱালীৰ কাৰণে গাৰ্লছ স্কুল স্থাপন কৰিছিলে, যিখন হেমলতা ইংলিছ গাৰ্লছ স্কুল এতিয়া আছে, সেইখন আপাৰ আছামত ছোৱালীৰ কাৰণে প্ৰথমখন ইংলিছ স্কুল আছিলে। গতিকে এই সম্ভ্ৰান্ত পৰিয়ালটোৱে গোটেই আজীৱন তেওঁলোকে আমাৰ অসমৰ কাৰণে যিখিনি দিলে, তাৰ উপৰিও তেওঁলোকৰ আদৰ্শৰ পৰা, তেওঁলোকৰ কৰ্মৰাজিৰ পৰা আমি আজি শিকিবলগীয়া বহুত আছে। তেতিয়াৰ যুগতে তেওঁলোকে, এতিয়াৰ দৰে ইণ্টাৰনেটৰ না সুবিধা আছে, কিবা আছিলে, তথাপিতো কিন্তু তেওঁলোকৰ এটা ভাল মন আছিলে অসমবাসীৰ কাৰণে কাম কৰাৰ বা অসমৰ শিক্ষা ব্যৱস্থাৰ উন্নতি সাধন কৰাৰ, যাৰ কাৰণে তেওঁলোকে এইখিনি প্ৰচেষ্টা হাতত লৈছিলে আৰু আমাৰ অসমৰ শিক্ষা ব্যৱস্থাটো বহুতখিনি আগুৱাই গৈছিলে। আৰু সেয়েহে আমি এইসকল মহান মনীষীক সদায় মনত ৰখা উচিত। তাতোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, আমি যিসকল ব্যক্তিয়ে এইজন মহান ব্যক্তিৰ কথা নাজানো, আজি এই অনুষ্ঠানটোৰ জৰিয়তে মই তেওঁৰ বিষয়ে অকণমান জানিবলৈ, নতুন কথা জানিবলৈ সঁচাকৈ সুযোগ পালোঁ। কিয়নো আগতে মই সংস্কৃতৰ বিদগ্ধ পণ্ডিত আৰু কৃষ্ণকান্ত সন্দিকৈ যোৰহাটত জন্ম হৈছিল আৰু কে কে সন্দিক অ'পেন ইউনিভাৰ্চিটি আছে বুলি জানিছিলোঁ। কিন্তু আজি তেওঁৰ বিষয়ে আমি যিখিনি কথা জানিলোঁ, সেইখিনিয়ে তেওঁৰ মোক এটা নতুন বাট দেখুৱালে। সেইজন মানুহৰ বিষয়ে আমি সকলোৱে জনা উচিত, এইজন মহান পণ্ডিতৰ বিষয়ে আমি জনা উচিত। আৰু অসমৰ এই ভাষা সাহিত্য সভাই, তিতাবৰ শাখাই আজি মোক এই অনুষ্ঠানটোৰ জৰিয়তে তেওঁৰ বিষয়ে যি দুআষাৰ কথা ক'বৰ কাৰণে সুযোগ দিলে, তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। আৰু তাৰ উপৰিও আমি যিসকল ব্যক্তিয়ে তেওঁৰ কথা নাজানো বা আজিৰ ডেটলৈকে অধ্যয়ন কৰা নাই, তেওঁৰ বিষয়ে অধ্যয়ন কৰা উচিত। কিয়নো নজনাটো একো লাজৰ কথা নহয়, কিন্তু জানিবলৈ আগ্ৰহ নকৰাটো বেছি লাজৰ কথা। আমি কৃষ্ণকান্ত সন্দিকৈৰ বিষয়ে সকলোৱে জানিবলৈ চেষ্টা কৰা উচিত। এইজনা মহান পণ্ডিতৰ কৰ্মৰাজিৰ পৰা আমি অনুপ্ৰাণিত হোৱা উচিত, প্ৰেৰণা লোৱা উচিত, আৰু তেওঁ আমাৰ মাজত সদায় অমৰ হৈ ৰ'ব। আৰু যোৰহাটবাসী হিচাপে আমি আজি আকৌ গৌৰৱবোধ কৰিছোঁ, আমাৰ এই ঠাইৰ পৰাই পদ্মভূষণ, পদ্মশ্ৰী উপাধি পাইছিলে, অসমৰ নহয় গোটেই বিশ্বতেই নাম উজ্বলাই থৈ গৈছে নিজৰ কৰ্মৰাজিৰে। গতিকে এইজনা মহান মনীষীৰ জন্মতিথিত আজি দুআষাৰ ক'বলৈ পাই মই অতি গৌৰৱবোধ কৰিছোঁ। আৰু প্ৰাগজ্যোতিকাৰ লগতে অসম সাহিত্য সভাৰ এই তিতাবৰ শাখাই মোক যি সুযোগ দিলে দুআষাৰ ক'বৰ বাবে, তাৰ কাৰণে মই অশেষ ধন্যবাদ জনাইছোঁ। ধন্যবাদ।